Dibrugarh dinok dinay brithi pase corona akrantor khonkha. Mongolbar dinto Dibrugarh dhora porise 12 goraki rok corona rogi. Iyar 5 jon dinjan khena sone juan lepetkotar petrol pumpor sammukhor 4 jon lukor deha dhora porise corona. Lokejon corona akrantor pisote gona sankromonor akonka Dibrugarh bortoman lokor 181 jon lok akrantor hoise corona. Pura janao je ban bithasor Dibrugarh itia corona akrantor khonkha dinok dinay brithi pua porilokhito hoise. Mongolbar dinto Dibrugarh 12 jon koi corona rogi dhora porise. Here Pazon who's a Dinjan Hena Sound in Juan, Lepet Kotar, Petrol Pump or Homukor, Sajon Lukor, the Hotu Drapurse, COVID-19, Luke John, Corona, Akran Professor, Gono Hong Kromon, Akonka, Kora Jose, Dibrugarh, Bottomanolo, a Hoyakaki, John Luke, Corona, Akranto. Mongolbar Dinto today, Dibrugarh, Barojan, Corona, Rugit Rapurse, Aripale, Dinjan Hena Sound, Pazon Ko Juan. আক্রান্ত হৈছে করোনা লেপেট কটার পেট্রোল পাম্পৰ সম্মুখতো 4 জন লোকক ইতিমধ্যে টেষ্ট কৰাৰ পিছত তেওঁলোকৰ ৰিজাল্ট পজিটিভ ওলাইছে লোকেজন করোনা আক্রান্ত হোৱাৰ পিছতে গণ সংক্ৰমণৰ আশংকাৰ বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ৰাজ্যখনৰ ট্ৰেভেল হিষ্ট্ৰী নথকা বহু সংখ্যক লোকৰ দেহত ধৰা পৰিছে কোভিড-19 আৰু এই মুহূৰ্তত ডিব্ৰুগড়ৰ অধিক খবৰ জানিবলৈ আমি পুনপুটেক গছু টমাছ বুঢ়াগোৱা কাখল টমাছ আপোনাৰ কাখলৈ আহিছো আৰু দেখিবলৈ পোৱা গৈছে ডিব্ৰুগড়ত যদি কালিৰ দিনটো সোৱা যায় বহু কেগৰাকী ৰোগী ধৰা পৰিছে মঙ্গলবাৰ দিনটো ডিব্ৰুগড়ত 12 জন কৰোনা ৰোগী ধৰা পৰিছে টমাছ কি আছে আৰু খবৰ আপোনাৰ পৰা অধিক জানিব বিচাৰিছো কেনা জোৱান ইতিমধ্যে আক্ৰান্ত হোৱাৰ খবৰ লাভ কৰিছো আৰু নিশাস কালি দিনটো যদি ডিব্ৰুগড়ত সোৱা যায় 12 জন কৈ কোভিড-19 পজিটিভ ৰোগী ইয়া ধৰা পৰিছে আৰু তাৰ ভিতৰত 8 জন কৈ যে পজিটিভ ৰোগী তেওঁলোক কিন্তু কোৱাৰেণ্টাইন সেন্টাৰত আছিল বেলেগ বেলেগ ঠাইত হোটেল কোৱাৰেণ্টাইন আছিল হোম কোৱাৰেণ্টাইন আছিল বা হেনা চাউনীৰ ভিতৰতে তেওঁলোক কোৱাৰেণ্টাইন আছিল সেয়া বিশেষ কিন্তু চিন্তাৰ কাৰণ নাই কিন্তু 4 জন এনে লোকৰ মাজত কোভিড-19 ধৰা পৰিছে যিকেইজনৰ কোনো ধৰণৰ হিষ্ট্ৰী নাই তেওঁলোকে ইয়াতে ঠিকাদাৰৰ আণ্ডাৰত কাম কৰিছিল ডিব্ৰুগড়ৰ লেপেট কটা অঞ্চলটোত মই সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ বৰ্তমান যদি চোৱা যায় ডিব্ৰুগড়ৰ যিটো লেপেটকটাৰ ইণ্ডিয়ান অইলৰ যিটো তেল ডিপু আছে তেল ডিপুটোৰ সন্মুখৰ এটা ঠাই যিটো কণ্টেইনমেণ্ট জ'ন বৰ্তমান ঘোষণা কৰা হৈছে ইয়াতে সেই আটাইকেইজন লোক আছিল সেই 4 জন লোক আছিল আৰু সেই 4 জন লোকৰ মই নাম বৰ্তমান ক'ব বিচাৰিছোঁ অমিত দাস ৰাজেশ চাৰণ মিথুন ৰায় আৰু অৰূপ দাস এই 4 জন লোক এই অঞ্চলটোতে আছিল আৰু তেওঁলোকে বিভিন্নজনৰ সংস্পৰ্শত আহিছিল বুলি ইতিমধ্যে ধাৰণা কৰা হৈছে আৰু এই লোককেইজনৰ যিহেতু ৰেণ্ডম টেষ্টিং কৰা হৈছিল তাৰপিছতে তেওঁলোকৰ এতিয়া কোভিড-19 পজিটিভ আহিছে আৰু উল্লেখযোগ্য কথাটো এইটো ৰশ্মিতা মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াতে যিহেতু BCPL আছে এটা BCPL প্ৰকল্প আছে গতিকে ইয়াত যথেষ্ট বাহিৰৰ পৰা ট্ৰাক শ শ হিচাপত আচলতে ট্ৰাক বাহিৰৰ পৰা আহে আৰু এক প্ৰকাৰে ধাৰণা কৰা হৈছে যে বাহিৰৰ পৰা যিহেতু ট্ৰাক ড্ৰাইভাৰসকল বাহিৰৰ পৰা আহে ইয়াত যি ট্ৰাকত যি কৰ্মচাৰী থাকে হেণ্ডিমেন থাকে বাহিৰৰ পৰা আহে গতিকে তেওঁলোকৰ পৰা ইয়াৰ বিয়পিছে বুলি এক প্ৰকাৰে ধাৰণা কৰা হৈছে কিন্তু পৰৱৰ্তী সময়ত নিশ্চিত কৰা হ'ব আৰু তাৰ লগতে এতিয়া ইণ্ডিয়ান অইলৰ যিটো তেল ডিপু আছে তেল ডিপুটো বৰ্তমান কণ্টেইনমেণ্ট জ'ন ইয়াত ঘোষণা কৰা হৈছে কোনো লোকৰ ইয়াত অহা যোৱা কৰিব পৰা নাযাব জেগাডোখৰ চিল কৰি দিয়া হৈছে আৰু ইতিমধ্যে এই ঘটনাৰ পৰা এটা কথা অনুমান কৰিব পাৰি যে ডিব্ৰুগড়তো এতিয়া গণ সংক্ৰমণ আৰম্ভ হ'বলৈ ধৰিছে যিকেইজন লোকৰ ইয়াত কালি লেপেটকটাই এই লোককেইজনৰ পজিটিভ পোৱা গৈছিলে তেওঁলোকৰ যিহেতু কোনো ধৰণৰ হিষ্ট্ৰী নাছিলে তেওঁলোকে ডিব্ৰুগড়ৰ স্থানীয় ব্যক্তি বুলি আমি গম পাইছোঁ তেওঁলোকে ঠিকাদাৰ আণ্ডত ইয়াত কাম কৰি গৈছিলে মই কথা পাতিবলৈ চেষ্টা কৰিম স্থানীয় লোক আছে যিহেতু আপোনালোকৰ এইটো অঞ্চলতে 4 জনকৈ লোকৰ মাজত কালি কৰোনা পোৱা গৈছে কোভিড-19 পোৱা গৈছে কি ক'ব যথেষ্ট বাহিৰৰ পৰা ইয়াত ট্ৰাকসমূহ আহি থাকে মানে ওলাইছে ইয়াত তেল ডিপুতে কৈছে মানুহ ওলাইছে বুলি তেল ডিপুতে কৈছে বিশেষকৈ একো গম নাপায় তাৰ বাহিৰে এনেকৈ মানে ওচৰতে ঘৰ মানে গম পোৱা নাই গম এনেকৈ পাওঁ মানে ওলাইছে বুলি গম পাওঁ কোনেনো এইফালে আহিব আৰু সেইটো মানে ইয়াত যথেষ্ট কিন্তু ট্ৰাক শ শ ট্ৰাক আহে সেই ট্ৰাক ড্ৰাইভাৰসমূহ ইয়াতে পিটপিটাই ফুৰে ইয়াতে ঘূৰি ফুৰে তেওঁলোকৰ পৰা সংক্ৰমণ হোৱা যথেষ্ট আশংকা থাকে সম্বন্ধে একো নাই সিহঁতৰ লগত অহা মানে একো সিহঁতি নিজৰ ভাগে নিজে আছে আমি আহিবও নিদিওঁ যাবও নিদিওঁ তাত হয় ইতিমধ্যে কিছুদিনৰ পূৰ্বৰ পৰাই ডিব্ৰুগড়ত যিসমূহ ঠাইত ট্ৰাক ৰখোৱা হয় বাহিৰৰ পৰা অহা ট্ৰাকবিলাক যিসমূহ তেল ডিপুত ৰখোৱা হয় বা যি স্থানত ৰখোৱা হয় সেইসমূহ স্থানত ৰেণ্ডম টেষ্টিং আৰম্ভ হৈছে আৰু প্ৰথম অৱস্থাত যিটো এই 4 জন লোকৰ দেহত কোভিড-19 পোৱা গৈছে যিসকল লোক ইয়াৰে বাসিন্দা তেওঁলোকে ইয়াৰে এটা সৰু ভাড়াঘৰত আছিল আৰু ঠিকাদাৰ আণ্ডাত কাম কৰিছিল বুলি আমি গম পাইছোঁ গতিকে ই এটা চিন্তনীয় বিষয় কাৰণ তেওঁলোকৰ সংস্পৰ্শলৈ হয়তো বহু লোক আহিছে আৰু মই পুনৰ দেখুৱাইছোঁ ইয়াত যিহেতু শ শ ট্ৰাক
এই অঞ্চলটোত আহি ইয়াত জমা হয়হি ডিব্ৰুগড় টাউনত সোমোৱা আগতে। গতিকে এই অঞ্চলটো এইবিলাক অঞ্চলত আচলতে যিসকল লোক অহা যোৱা কৰে বা যিসকল লোকে ইয়াত ব্যৱসায় প্ৰতিষ্ঠান আদি আছে তেওঁলোক কিন্তু সাৱধান হোৱা ভাল, কাৰণ বাহিৰৰ পৰা যথেষ্ট সংখ্যক লোক এদৰে আহি ইয়াত ঘূৰি ফুৰেহি। গতিকে ইয়াৰ পৰা সংক্ৰমণ হোৱা যথেষ্ট আশংকা আছে আৰু সেই আশংকা এতিয়া সত্য প্ৰমাণিত হৈছে। ৰশ্মিতা হয় নিশ্চয় তমাচা দেখিবলৈ পোৱা গৈছে যে বৰ্তমান আশংকা প্ৰকট হৈ পৰিছে গণ সংক্ৰমণৰ আৰু তমাচা এইটো দেখুৱাইছে যে কেনেধৰণে আচলতে ব্যৱস্থা গ্ৰহণ কৰা আছে। তমাচ কিছুদিন পূৰ্বে দেখিবলৈ পোৱা গৈছে যে ডিব্ৰুগড়ত বানে সংহাৰী ধাৰণ কৰিছিল আৰু বৰ্তমান ডিব্ৰুগড়ত বৰ্তমান কোভিড 19ৰ সংখ্যা বৃদ্ধি পাইছে। গতিকে এই পৰিপ্ৰেক্ষিতত এই সময়ছোৱাত কেনেধৰণে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে বা ডিব্ৰুগড়বাসী কিমান সজাগ হৈছে, তেওঁলোকে কেনেধৰণে সাৱধানতা অৱলম্বন কৰিছে সেই সন্দৰ্ভতো যদি কিছু তথ্য জনায়। হয় ছাৰ, ঠিকে কৈছে আপুনি। এফালে যদি বানৰ প্ৰকোপ, আনফালে কৰোণাৰ সংখ্যা, এতিয়া ভূতৰ পৰা দানৰ পৰা যেন অৱস্থা হৈছে আৰু অকল ডিব্ৰুগড়তে নহয় সমগ্ৰ অসমতে তেনে এক অৱস্থা বৰ্তমান হৈছে। লোকসকল সাৱধান হোৱাটো উচিত আৰু প্ৰশাসনৰ ফালৰ পৰা আমি দেখিছোঁ যে বিভিন্ন ধৰণৰ ব্যৱস্থা তেওঁলোকে নিজৰ ফালৰ পৰা গ্ৰহণ কৰিছে। ডিব্ৰুগড় জিলা প্ৰশাসন, ডিব্ৰুগড় স্বাস্থ্য বিভাগ সম্পূৰ্ণ তৎপৰ। প্ৰথম অৱস্থাৰ পৰা তেওঁলোকে যিখিনি তেওঁলোকৰ পৰা সম্ভৱ হয় সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু ডিব্ৰুগড় এটা মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আপুনি যদি মন কৰে, কিছু দূৰত যিসকল লোক আছে প্ৰায়সকল লোকৰ মুখত কিন্তু আপুনি মাস্ক তেওঁলোকে পৰিধান কৰি থকা দেখিব। তেনেধৰণৰ ব্যৱস্থা কিন্তু ডিব্ৰুগড়ত দেখা পোৱা গৈছে। এক প্ৰকাৰে ডিব্ৰুগড় লোকসকলৰ মাজত অভ্যাসত পৰিণত হৈছে এখন মাস্ক তেওঁলোকে পৰিধান কৰাটো। গতিকে লোকসকল কিছু পৰিমাণে হ'লেও তেওঁলোকে সজাগ হৈছে, সচেতন হৈছে। ধন্যবাদ জনাইছোঁ আপোনালৈ। কিন্তু জনালে ডিব্ৰুগড় প্ৰথম আছে আৰু যি পাঠি দেখিবলৈ পোৱা গৈছে যে সংক্ৰমণ দেখিবলৈ পোৱা গৈছে ডিব্ৰুগড়তো, এফালে বানৰ সংহাৰ, আনফালে বৰ্তমান কৰোণাৰ মহামাৰীৰ ৰূপ ধাৰণ কৰিছে গুৱাহাটী মহানগৰীত, যিটো আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে। লগতে আমি জনাওঁ যে ডিব্ৰুগড়তো ইতিমধ্যে কালিৰ দিনটোত 12জনকৈ চিনাক্ত কৰা হৈছে কোভিড 19ত আক্ৰান্ত, 5গৰাকীকৈ সেনা জোৱান ইতিমধ্যে আক্ৰান্ত হৈছে কোভিড 19ত। আৰু এতিয়া আছে ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতিৰ খবৰ। ৰাজ্যত বানপানীত এই পৰ্যন্ত মৃত্যু হৈছে 33জনকৈ লোকৰ, ঠায়ে ঠায়ে ভূমিস্খলনত মৃত্যু হৈছে 24জনৰ, 17 লাখৰ অধিক লোক বানত আক্ৰান্ত হৈছে, 28খন জিলাৰ 90টাকৈ ৰাজহ চক্ৰ বানৰ কবলত পৰিছে, 1,24,000 হেক্টৰ কৃষিভূমি বিনষ্ট হৈ পৰিছে বানপানীৰ কবলত পৰিছে সমগ্ৰ ৰাজ্য। ইতিমধ্যে দেখিবলৈ পোৱা গৈছে 33জনকৈ লোকৰ মৃত্যু হৈছে, এক দুৰ্ভাগ্যজনক খবৰ। ৰাজ্যত বানে সংহাৰী ৰূপ ধাৰণ কৰিছে, ভূমিস্খলনৰ ঘটনাও সংঘটিত হৈছে ঠায়ে ঠায়ে, যাৰ ফলত ইতিমধ্যে 24জনকৈ লোকৰ মৃত্যু হৈছে। আৰু ইফালে কাজিৰঙাৰ বান পৰিস্থিতি পৰ্যবেক্ষণ বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বুধবাৰে বন বিভাগৰ শীৰ্ষ বিষয়াৰ লগতে বানাক্ৰান্ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যবেক্ষণ কৰি বুজ লয় শেহতীয়া বান পৰিস্থিতি। উল্লেখযোগ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বান পৰিস্থিতি কিছু স্থিৰ অৱস্থালৈ আহিছে যদিও বৰ্তমানেও জলমগ্ন ৰাষ্ট্ৰীয় উদ্যানখনৰ 70%তকৈও অধিক অংশ, যাৰ বাবে বানৰ সময়ত ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা ওলাই আহি বহু বন্যপ্ৰাণীয়ে এতিয়া আশ্ৰয় লৈছে হাইলেণ্ডসমূহত। চাৰিওফালে সাগৰ সদৃশ পানীৰ মাজত একো একোটা হাইলেণ্ডলে একমাত্ৰ আশ্ৰয়স্থল যেন হৈ পৰিছে গড়, হাতী, মহ, হৰিণ আদি বন্যপ্ৰাণীৰ বাবে। বনমন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ আগত প্ৰকাশ কৰে যে বানৰ বৰ্তমানলৈকে বানীত পৰি বা মৃত্যু দুৰ্ঘটনাত 18টাকৈ বন্যপ্ৰাণীৰ মৃত্যু হৈছে। ইয়াৰ ভিতৰত বাৰ্ধক্যজনিত কাৰণত এটা গঁড়ৰো মৃত্যু হৈছে। বিজেপি চৰকাৰ অহাৰ পিছত নিৰ্মাণ হোৱা 33টাকৈ হাইলেণ্ডত বহু বন্যপ্ৰাণীয়ে আশ্ৰয় লৈ আছে। লগতে মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে যে ৰাষ্ট্ৰীয় উদ্যানখনত 22 কিলোমিটাৰ পথ হাইলেণ্ডলৈ উন্নীতকৰণৰ বাবে কেন্দ্ৰৰ অনুমোদন লাভ কৰিছে। তা প্ৰাণীৰ নিধন হ'ল, তাৰ ভিতৰত এটা ৰাইন আছে, ৰাইনটো এইজেড আছিল আৰু তেওঁৰ এইজ প্ৰব্লেমৰ কাৰণে তেওঁ দুখাইছে। বাকী যিটো যিসকল আছে তাৰ ভিতৰত কিছুমান মানে জলত ডুবি মৰিলে আৰু কেইটা 5-6টামান এক্সিডেণ্টত মৰিলে। আৰু আমি প্ৰায় 27-28টা প্ৰাণী ৰেস্কিউ কৰিলোঁ, বিভিন্ন প্ৰজাতিৰ প্ৰাণী। মই আৰু আমাৰ বিভাগৰ উচ্চপদস্থ গোটেই টীমটো আজি আহিলোঁ যে কোনো ঠাইত কোনো আমাৰ কমতি আছে নেকি, যে আৰু কিবা ব্যৱস্থা ল'ব লাগিছিল,
ললে ভাল আছিল এবিলাক গুটেখিনি পর্যালোচনা করার কারণে আমার আমার কাজিরাঙ্গা ডিরেক্টর বা অথরিটির লগতে বহি আমি তেওঁলোকর লগত কথা পাতিছো পাতি আমার যিমানখিনি করিব লাগে আছিল আমি করিলো এনেকুৱা নহয় যে আমি গুটেখিনি মানে মানে একেবারে গুটেখিনি করে লইছো এনেকুৱা নয় কিন্তু আমার সাধ্যের ভিতর যিমানখিনি আছে আমি করিছো যুৱ পৰিৱৰ্তিত শোণিতপুৰৰ বৰচলাৰ বান পৰিস্থিতি এমুঠি অন্ন খোৱাপানীৰ বাবে হাহাকাৰ কৰিছে বন্যাৰ্থই বৰচলাৰ বহুকেইখন গাঁৱত উন্নত হোৱা নাই বান পৰিস্থিতি বিগত দহ দিনে বানৰ ককবোকাই থকা ৰাইজে চৰকাৰ জনপ্ৰতিনিধি প্ৰশাসনৰ বিৰুদ্ধে উজাৰি ৰাখিব বৰচলাৰ এইসকল বন্যাৰ্থই বৰ্তমানলৈকে চৰকাৰৰ পৰা এমুঠিও সাহায্য লাভ কৰা নাই নিউজ এইটিনৰ বাতৰিৰ পিছতে বৰচলাৰ বানাক্ৰান্তৰ কাষত উপস্থিত হয় অঞ্চলটোৰ সমাজকৰ্মী হেমন্ত অধিকাৰী বানাক্ৰান্তৰ কাষৰ অধিকাৰীয়ে উপস্থিত হৈ অৱস্থাৰ বুজ লয় কিছু খাদ্য সামগ্ৰী আৰু পানীৰ বটল মাস্ক আদি যোগান ধৰে হয় সমগ্র রাইজর লগতে শোণিতপুর জেলার বরচলা সমষ্টিটো বানর সংহারী রূপ ব্রহ্মপুত্রর বাঢ়নি পানিয়ে বরচলার বহু কেখন গাঁৱত বান পরিস্থিতিয়ে ভয়ঙ্কর রূপ ধারণ করেছে আর যেহেতু মই বর্তমান উপস্থিত আছো বরচলার বসা শিমলু অঞ্চলত এই বসা শিমলু অঞ্চলত কেবাখনো গাঁও বানর কবলত পরিছে ইয়ার উপরেও যে ইয়ার কাষতে থকা ওরাং রাষ্ট্রীয় উদ্যানের বিস্তীর্ণ অঞ্চল আসলতে বানর কবলত পরিছে যার পরিপ্রেক্ষিতত আসলতে যে ইয়ার জীব কুল আছে সেই সকলো আসলতে চরম ভাবুকি কঢ়িয়ে আনিছে মই দেখুৱাই আছো এটা বাসগৃহ দৃশ্য কেনে ধরনের আসলতে পানির তলত আছে এই গাঁওখনের বাসগৃহ বহুকেটা পরিয়ালের বাসগৃহ এনে ধরনের পানির তলত আছে বিস্তীর্ণ কৃষিভূমি পানির তলত আছে সকলো যেহেতু অঞ্চল ইয়াত পানির ডুব গৈছে আমি আছো কাঠর নাওর রূপত ইয়াতে এগারী বরচলারে সমাজকর্মী তেখেতে উপস্থিত হয়েছে এই বন্যাটোর কাষত আর সামর্থ্য অনুযায়ী তেখেতে কিছু পরিমাণে খাদ্য সামগ্রী পানি বটল আদি প্রদান করেছে এই সকল বন্যাটোর লোকসলক আমি দেখাইছো এমুঠি অন্নর কেনে ধরনের হাহাকার করবলগ আছে চাওক আসলতে বিস্কুট কেনে ধরনের বিস্কুট প্রদান করা হয়েছে আর যাক লো আসলতে কণ কণ শিশুসকলও যথেষ্ট হাহাকার করবলগ হয়েছে এ চাক এমুঠি অন্নর কারণে এই সকল বন্যাটো হাহাকার করবলগ হয়েছে দাদা কি কব বিস্তীর্ণ অঞ্চল ইয়াতে বানর ডুব গেছে কিন্তু বর্তমানলৈকে বান সাহায্য পোৱা নাই আমি আসলে খবর লব আহিলো আজি খবর আহি দেখিল দেখিছে আপনাদের গোটেই মানুষের অবস্থা যায় কারণ মই বিস্কুটের একবার এক পেকেট বিস্কুটের কারণে মানুষের কেন হাহাকার ইয়াতে না চাউল আছে না পানি আছে না খোয়া পানি আছে না লাইট আছে একো নাই অবস্থা নাই মানুষের অবস্থা নাই কেন অবস্থা মানুষখিন আজি ইয়াত আছে আজি দশ দিন ধরে মানুষখিন এনেক অবস্থা আছে সেই কারণে আমি ভাবো সরকারে যাতে ইয়াতে কিনা অনতিবলম্বে সালে আহি এইখানে ব্যবস্থা লোক রাস্তাঘাট নাই অহা যাওয়ার কারণে কমসে কম কেখনমান নাও হলেও দিয়ার ব্যবস্থা করক মানুষখিনিক উদ্ধার করক ইয়ারপর নিয়ে কবাত রাখক নহলে ইয়ার কেদিনমানের পিছত ইয়াত আকৌ বেমার আরম্ভ হব মই কিছু মানুষক মাস্ক দিছো কিন্তু কিমানক মাস্ক দিম ইয়াত গভর্নমেন্টে নিজে আহি কিবা একটা ব্যবস্থা করক আমি গভর্নমেন্টক আহ্বান জানাইছো যাতে সোনকালে আহি গভর্নমেন্টে কিবা একটা করক এই রাইজখিন সোনকালে সামগ্রিক পরিবেশ দেখাব অনুরোধ জানাইছো আমি যেহেতু আছো নাওর উপর কেনে ধরনের ইয়াত এই বিস্তীর্ণ অঞ্চল পানির ডুব গৈছে ব্রহ্মপুত্রর বাঢ়নি পানির ফলত যাক লৈ এতিয়া এই অঞ্চলৰ লোকে হাহাকার করবলগা হৈছে কিন্তু বর্তমান পর্যন্ত সরকার জনপ্রতিনিধিয়ে আদি তেওঁলোকে ইয়াত উপস্থিত হৈ এই সকল লোকের খবর লওয়া নাই আমি দেখুৱাই আছো ইয়াত কেনে ধরনের ককবকাবলগা হৈছে বানত এই সকল বর্ণাঢ্যই আজিও অপরিবর্তিত হৈ আছে বান পরিস্থিতি বরচলার বিগত দহ দিনে এয়া হৈছে বরচলার দৃশ্য আজিও অপরিবর্তিত হয়ে আছে জাগিরোডর বান পরিস্থিতি যার বাবে এসপ্তাহ ধরে পথর কাষতে আশ্রয় লোবলগা হয়েছে শান্তিপুর গাঁৱৰ বন্যাৰ্থই আপন ঘর এৰি শিবিরত অতিবাহিত করবলগা হয়েছে দিন রাতে ঘরের সকল সামগ্রী চাঙত তুলি অনাহারে অর্ধহারে চলাইছে জীবন সংগ্রাম তার পরিবর্তে শিবিরত আশ্রয় লওয়া বানাক্রান্ত আজি পর্যন্ত পোৱা নাই কোনো ধরনের সরকারি সাহায্য জাগিরোডর বান পরিস্থিতি আগবাইছো এখন অভাৱ স্থানীয় সংবাদদাতা পবনৰ এক ৰিপৰ্ট
সমগ্র রাজ্যতে এটা বানর সংহারী রূপ সমান্তরালক জাগীউড সমষ্টিটো বানে ভয়াবহ রূপ ধারণ করেছে। আর মই বর্তমান উপস্থিত আছো জাগীউড সমষ্টির শান্তিপুর গাঁত। আর শান্তিপুর গাঁত দেখা গেছে এনেদরে বানর কবলত পড়ে যে সকল রাইজ, এই রাইজ সকলে এনেদরে পথর কাখত অস্থায়ীভাবে এই ঘর সাজি ইয়াতে থাকিবলগিয়া হয়েছে। মই ক্যামেরা পার্সনক দেখাবলে অনুরোধ জানাইছো এই দৃশ্য, এই শান্তিপুর গাঁর এই দৃশ্য জাগীউড সমষ্টির অন্তর্গত। আর এই শান্তিপুর গাঁত দেখা গেছে এনেদরে পথর কাখত শারী শারীক অস্থায়ীভাবে এই ঘর সাজি লৈছে। আর এই ঘরতে দিন রাতে কটাবলগী হয়েছে, কেনর প্রতিজনেরে মরমর ঘর এতিয়া পানির বুর গেছে। আর এই মরমর ঘর এরি এইদরে পথর কাখত জীবন অতিবাহিত করবলগিয়া হয়েছে। এগারী স্থানীয় লোক আছে, আমি তখেতর কিছু কথা জানি বিচারিম। আপনার ইয়াত কিহর কারণে থাকবলগিয়া হয়েছে আর কি পরিস্থিতি? নমস্কার, মোৰ নাম পৰিবিচন্দ্ৰ দাস। এই ফ্লাড এফেক্টেড বাৰিষাৰ কাৰণে তাৰমানে পানী বৰ বেছি হৈছে, গতিকে এতিয়াও পানী বাঢ়িয়ে আছে, কমোৱা নাই। আৰু কি হয় নাজানো, কিন্তু বৰ্তমান আমি এই শিবিৰত আছোঁ ৰাস্তাৰ ওপৰত। ইয়াকে আৰু আপোনাক কি ক'ম, এই যেনে আমাক কিবা এটা আমাক চৰকাৰৰ ফালৰ পৰা আমাক কিবা এটা আমি অলপ দান সাহাৰ্য পাব লাগে, তাৰ বাহিৰে মই টানি অনুৰোধ জনাইছোঁ। গতিকে সেইখিনিত আমি যাতে পাওঁ তাৰ কাৰণে আমি নথৈ আনন্দিত। নিশ্চয় দেখা গৈছে যে বানৰ যি ভয়াৱহতা, প্ৰতিঘৰ লোকৰ ঘৰতে এই বানে প্ৰৱেশ কৰিছে, আৰু যাৰ বাবে তেওঁলোকে নিজৰ মৰমৰ ঘৰখন এৰি এনেদৰে পথৰ কাষত তেওঁলোকে থাকিবলগীয়া হৈছে। আন এগৰাকী ব্যক্তি আছে, আমি তেখেতৰ পৰা জানিব বিচাৰিম কিমান দিন হ'ল আপোনালোকৰ এই? আজি এসপ্তাহমান হৈছে। এসপ্তাহৰ পৰা আপোনালোকে ইয়াতে আছে? ইয়াতে আছোঁ, মানে বৰষুণ পৰি আছে, পানী উঠিয়ে আছে, এতিয়াতো থাকিব পৰা সুবিধা নাই। এতিয়া চোতালত এনেকৈ দিলেও এতিয়া ঢুকি নাপায় পানী, ইমান দ। এতিয়া ঘৰৰ বাকী সামগ্ৰী বস্তু বাহিনীখিনি কেনেকৈ? চাঙৰ ওপৰত মানে ওপৰত ঘৰৰ চৌটিত বান্ধি থৈ দিছোঁ সব। এনেই চৰকাৰৰ ফালৰ পৰা বা প্ৰশাসনৰ ফালৰ পৰা কিবা সহায় সহযোগিতা একো পোৱা নাই? একো পোৱা নাই এতিয়ালৈ আপোনাৰ। এনেই খোৱা খাদ্য বা খোৱা পানীৰ কেনেকুৱা ব্যৱস্থা আপোনালোকৰ ইয়াত? খোৱা পানী আপোনাৰ মানে সেই কাবাৰ দামকল যে অলপ ওলাই আছে, তাৰ পৰা নি খাইছোঁ আৰু, বেলেগ সুবিধা একো নাই। পাব্লিক হেল্থৰ পৰা একো আমি? নিশ্চয় দেখা গৈছে যে জাগীউড সমষ্টিৰ এই শান্তিপুৰ গাঁও, আৰু এই শান্তিপুৰ গাঁৱত এতিয়া এনেধৰণৰ এক পৰিৱেশ, যিহেতু সকলোৰে ঘৰত যি ব্ৰহ্মপুত্ৰৰ যি বাঢ়নী পানী, যি বানপানীৰ সৃষ্টি হৈছে, আৰু সেই বানপানীয়ে প্ৰতিঘৰ লোকৰ ঘৰত প্ৰৱেশ কৰিছে, একাঠো এবুকুলৈকে পানী প্ৰৱেশ কৰিছে। আৰু তাৰ বাবে তেওঁলোকে নিজৰ এই মৰমৰ ঘৰখন এৰি এতিয়া এনেদৰে পথৰ কাষত অস্থায়ীৰূপে থাকিবলৈ। দৰং জিলাৰ অন্তৰ্গত ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বানপানীৰ বিস্তীৰ্ণ এলেকা ডুবাই পেলোৱাত বন্য জীৱ জন্তুৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। ধনশ্ৰী আৰু পাঁচ নৈৰ লগতে ব্ৰহ্মপুত্ৰৰ সুঁতিসমূহ বিগত দিনবোৰত ধাৰাসাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি অহাত উদ্যানৰ 60% এলেকা প্লাৱিত হৈ পৰিছে। এনে পৰিস্থিতিত উদ্যানখনৰ ওখ স্থানবোৰত আশ্ৰয় গ্ৰহণ কৰিছে বন্য জীৱ জন্তুসমূহে। উদ্যানৰ ভিতৰুৱা পথসমূহ ভাঙি গৈ বৰ্তমান যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। বনৰক্ষীসকলে কলৰ ভূৰ, নাও, হাতীৰে উদ্যানখন পহৰা দিবলৈ বাধ্য হৈছে। ইফালে ধনশিৰি আৰু মৰা ধনশিৰি নদীৰ বাঢ়নী পানী ডুব গৈছে দৰঙৰ দলগাঁও সমষ্টিৰ 30-40খনকৈ গাঁও। ফালে ধুবুৰীত আৰক্ষীৰ জালত পৰিছে 5টাকৈ গভাইত ATM চোৰ। বালাজান আৰু গুলগঞ্জ ৰাষ্ট্ৰীয় ঘাইপথত গ্ৰেপ্তাৰ কৰা হৈছে 5 চোৰক। বুধবাৰে নিশা গ্ৰেপ্তাৰ কৰা হয় চোৰকেইটাক। 5 গভাইত চোৰৰ পৰা এখন বাহন আৰু বাইক জব্দ কৰা হৈছে। দুটা চোৰকেইটাৰ পৰা আইৰণ কাটাৰ, অক্সিজেন চিলিণ্ডাৰ জব্দ কৰা হৈছে, LPG চিলিণ্ডাৰ আৰু কেইবাখনো ATM লুটৰ গুৰুত্বপূৰ্ণ সামগ্ৰী জব্দ কৰিছে আৰক্ষীয়ে। দ্বিতীয় চোৰকেইটা হৈছে বৰপেটাৰ ছয়দুল ইছলাম, বৰপেটাৰ আমিনুল হক, কোকৰাঝাৰ শ্বাহজান আলী, কোকৰাঝাৰ মুক্তাৰ হুছেইন, বিহাৰ কাটিহৰাৰ ৰাহুল ৰায়। ধুবুৰী উপ আৰক্ষী অধীক্ষক ত্ৰিনয়ন ভূঞাৰ নেতৃত্বত চলিছিল এই অভিযান। নিশা গৌৰীপুৰ আৰু গুলগঞ্জ আৰক্ষীৰ সহযোগত চলিছিল এই অভিযান। চোৰাং কাঠৰ বিৰুদ্ধে দুধনৈ আৰক্ষীৰ অভিযান অব্যাহত আছে। কেইদিনমান পূৰ্বে 3টাকৈ চোৰাং কাঠ ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰাৰ লগতে কেইবা লক্ষাধিক টকাৰ মূল্যৱান গছৰ কুণ্ডাসহ 2খন বাহন জব্দ কৰা হৈছিল। তাৰ পিছতে চোৰাং কাঠৰ বিৰুদ্ধে যোৱা নিশা পুনৰ চলিল দুধনৈ আৰক্ষীৰ অভিযান। পানীৰ তলত লুকুৱাই থোৱা অৱস্থাত উদ্ধাৰ কৰা হ'ল কুণ্ডাই কুণ্ডাই শাল গছ। এক গোপন সূত্ৰ পম খেদি দুধনৈ থানাৰ OC মুকুট কাকতিৰ নেতৃত্বত আৰক্ষীৰ এটা দলে মাজজাখিলিৰ খাদাৰজান গাঁৱৰ দুধনৈ নৈৰ এটা সুঁতিৰ পানীৰ তলৰ পৰা উদ্ধাৰ কৰে মূল্যৱান শাল গছৰ কুণ্ডা।
উদ্ধার হওয়া কাঠখিনির মূল্য লক্ষাধিক হব বলে আরক্ষী জানিবলে দিছে আরক্ষী উপস্থিত হয়ে কৃষ্ণাই বন বিভাগক খবর দিয়ে আর বন বিভাগে গছর কুন্দা সমূহ জব্দ করে উল্লেখযোগ্য যে এক সূত্র মতে এক অসাধু চক্রয় বরঝাড় বনাঞ্চলখনের খাল গছবর কাটি পানি পথরে জেলাখনের বাইরে লই যায় অর্থাৎ অকল বাহনেই নহয় নাওয়েরও চোরাং কাঠর রমরমে বেহা চলি আহিছিল জব্দ হওয়া কাঠখিনি সন্দর্ভত বন বিভাগে আরক্ষীক এখন এজাহার দাখিল করেছে আর আরক্ষীয়ে চোরাং কাঠ ব্যবসায়ীর বিরুদ্ধে অভিযান অব্যাহত রাখছে আমি গম পালো যে আমি ইয়ারপরা গম পালো যে ইয়াত আপনার এই নদীর মানে বিছখনের তলত বহুতখিনি কাঠ পানি পড়ে আছে খালের টুকুরা আর সেইমতে লগে লগে মই স্টাফ লৈ পেলাই আহি পেলাই ইয়াত উপস্থিত হওঁ আর ফরেষ্টর মানুষ খবর দিও তেওঁলোকো আহি পেলাই উপস্থিত হয় আর কাঠখিনি উদ্ধার করো কিন্তু মানুষ আমি পোৱা নাই ইতিমধ্যে গোটেইখিনি মানুষ পলাই গেছে জাজৰিত বিদ্যালয়তে পচিছে মধ্যাহ্ন ভোজনের চাউল বিদ্যালয়ের অধ্যক্ষের বিরুদ্ধে দুর্নীতির অভিযোগ উত্থাপন হয়েছে মহামারী করোনার বাবে খাদ্য সংকটত ভুগিছে দরিদ্র লোক সরকার বিদ্যালয় ছাত্র ছাত্রীসকলক সকাহ দিবর বাবে সরকারে সরকারি সাহায্যর লগতে আগবাইছে চাউলের টোপোলা কিন্তু সাহায্যতো আছে এক একাংশ লোকর লুলুপ দৃষ্টি বিদ্যালয় বন্ধ যদিও ছাত্র ছাত্রীসকলক মধ্যাহ্ন ভোজনের চাউল বিতরণ করা হয়েছে বিদ্যালয়ের প্রধান শিক্ষকর জড়িয়ে বিতরণ ব্যবস্থা যাতে কোনো ধরনের দুর্নীতি সংঘটিত নহয় তার বাবে সরকারে কঠোর নির্দেশনা জারি করেছে সেই সময়ছতে জাজরি নিচাঞ্চল নিম্ন প্রাথমিক বিদ্যালয়ের ছাত্র ছাত্রীক সরকারে যোগান ধরা খাদ্য সামগ্রী বিতরণ নকরার অভিযোগ উত্থাপন করেছে স্থানীয় রাইজে যার ফলত বস্তায় বস্তায় চাউল পচেছে বিদ্যালয়ের ভিতরে লকডাউনের কারণে বস্তুটো পিছিয়ে পিছিয়ে কৈছে দিব পৰা নাই এইখিনি চাউলের কথা মোক কৈছিলো যে এইখিনি চাউল পাইলে ভাঙাই দিম যেটা বাইরে কলে যে এটা উপর পর হুকুম নাই তো এখানে এই চাউল ভাঙাই পয়সাটো কথাটো কোকসুন তেনকে বলি কলে রঙিয়ার এটার পিছত এটাকো কোভিড 19 আক্রান্ত সংখ্যা বৃদ্ধি পাবলে ধরাত এক আতঙ্কময় পরিবেশে বিরাজ করেছে দিনের ভাগত রঙিয়া দুজনক আরক্ষী আর নার্সকে ধরে তিনজনক লোক কোভিড 19 আক্রান্ত হওয়ার পিছত বুধবার নিশা আন এজন যুবকর দেহত কোভিড 19 ধরা পড়ার তথ্য পোহরে আহিছে যুবকজন হয়েছে রঙিয়ার কররা গড় ভিতরের আকাশজ্যোতি হালৈ উরফে বুলন হালৈ কোভিড 19 আক্রান্ত যুবকজনক স্বাস্থ্য বিভাগের একটা দলে নিশা মির্জার পতঞ্জলি হাসপাতাল প্রেরণ করেছে গুয়াহাটির ছয় মাইলের এখন সাইকেল স্টোরত কর্মরত আকাশজ্যোতি উরফে বুলনের যা 26 জুনত সব সংগ্রহ করা হয়েছিল দেওবারে গুয়াহাটির রঙিয়ার কররার ঘরলৈ অহা যুবকজনের মঙ্গলবারে নিশা কোভিড 19 পজিটিভ বলে খবর আহে যদিও নাম আর ঠিকনা বিভ্রাটর বুধবার নিশাহে যুবকজনের স্বাস্থ্য বিভাগের লোকের যোগাযোগ ঘটে সেই মর্মে যা নিশা যুবকজনক স্বাস্থ্য বিভাগের একটা দলে মির্জার পতঞ্জলি হাসপাতাল লৈ যায় জানিবা মতে যুবকজন ঘরলৈ আহি গাঁওখনত ঘুরা ফুরা করেছিল ইয়াকে লৈ অঞ্চলটিতে এক আতঙ্কময় পরিবেশে বিরাজ করে গুৱাহাটীত মানে এখন ব্যবসায়িক প্রতিষ্ঠানত কর্মরত আছিল যা 26 তারিখে গুৱাহাটীর সব দি পেলাই ইয়াত ঘর আইছিল আজি যাকালি রাতে প্রায় 9টামান বজাত যেটা সোয়াব দিছিলে সেটা ইয়াত পজিটিভ বলে আহে কিন্তু অকমান মানে সৰু সুৰা এটা কারিগরি অসুবিধার কারণে আজি ইয়ারপরা এটা বর্তমান অকমান টাইম লাগিল আর এটা বর্তমান মির্জা পতঞ্জলি কোভিড হসপিটাললৈকে আমার ইয়ারপরা 108-এর মাধ্যমে লই যাওয়া হয়ে আছে এটা ওসরের যেখানে আমার ডাইরেক্ট কন্টেক্ট বা আমার যে ওসরের হোম কোয়ারেন্টাইন যে আমার বিভাগীয়ভাবে করবলগা ব্যবস্থা এখানে আজি আর সাবধান হোক অসমবাসী দিল্লী আর মুম্বাইর দরে করোনার ভয়ঙ্কর পরিস্থিতির দিকে আগবাড়িছে অসম স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মালয় কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর ফোন এই মুহূর্তের বিদ্যালয়ের পূর্বে আগবাই থাকো এই প্রতিবেদন দিল্লী মুম্বাইর দরে ভয়ঙ্কর পরিস্থিতির দিকে অসম স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্বলৈ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর ফোন উদ্বেগজনকভাবে বৃদ্ধি পাইছে গুয়াহাটী মহানগরীত করোনা আক্রান্তর সংখ্যায় কেবল ইমানেই নহয় লাহে লাহে অসম গতি করেছে দিল্লী মুম্বাইর দরে সেই ভয়ঙ্কর পরিস্থিতির অভিমুখে ICMRর সহিতে কথা হওয়ার পিছতে এই কথা রাজ্যের স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক অবগত করিলে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে ICMRে এই কথা গৃহমন্ত্রী অমিত শাহক অবগত করার পিছতে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মালৈ ফোন অমিত শাহর যোৱাকালি কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ ডাঙরিয়ায় মোক টেলিফোন করেছিল ভারত সরকারের এসেসমেন্টত গুৱাহাটীৰ কোভিড পরিস্থিতি অবনতি হওয়ার আশঙ্কা আছে তেওঁলোকক ICMRে জনাইছে যে গুৱাহাটীৰ কোভিড 19ৰ আৰম্ভণি যোৱা 4-5 দিনৰ যিখিনি আৰম্ভণি হৈছে সেয়া দিল্লী বোম্বাই পেটাৰ্ণতে আগবঢ়াৰ এটা ইঙ্গিত রাজ্যত ইতিমধ্যে ব্যাপক হারত বৃদ্ধি হবলে ধরেছে কোভিড আক্রান্তর সংখ্যা
শেহতীয়াকৈ গুৱাহাটীতো ইটোৰ পিছত সিটো স্থানত পোৱা গৈছে কোভিড আক্রান্ত। উলুবাৰীৰ নেহেৰু ষ্টেডিয়ামৰ ঠিক সন্মুখতে থকা যিটো হৰিজন কলনী, হৰিজন কলনীত ইয়াত কেইবাঘৰো মানুহ ইয়াত থাকে, একেলগে তেওঁলোক ইয়াত বাস কৰে। গতিকে তাৰ মাজৰ পৰা 9 জনৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। আৰু কিন্তু চিন্তাৰ বিষয় এইকাৰণে নাই, কাৰণ ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন ইয়াত কৰি দিয়া হৈছে। কাৰণ ভিতৰত যিসকল আছে তেওঁলোকৰ বাহিৰত ওলোৱাত এনেও অনুমতি নাই, কিন্তু যিসকল আক্ৰান্ত হৈছে এতিয়া তেওঁলোকক লৈ যোৱা হ'ব আৰু লৈ গৈ চিকিৎসালয়ত ভৰ্তি কৰা হ'ব। মই যদি সবিশেষ যদি কিছু জানিব পাৰোঁ, মই আপোনাৰ পৰা সবিশেষ ল'ব, কিমানগৰাকী ইয়াত পাইছে আৰু সবিশেষ অকণ জনাব। টোটেল 9গৰাকী পাইছে, আগতেও মষ্ট প্ৰবেবলি ইয়াৰ পৰা আৰু আছিলে চাগে, এতিয়া আৰু তাৰ পৰাই আপোনাৰ ওলাইছে আৰু 9গৰাকী। পৰিস্থিতি বহুত জটিল, শেহতীয়াকৈ কোভিড আক্ৰান্ত সকলৰো অধিকাংশৰে নাই কোনো ভ্ৰমণ বৃত্তান্ত। গুৱাহাটীত এতিয়া লকডাউন, পৰিস্থিতি অধিক জটিল হলে বৃদ্ধি হ'ব পাৰে লকডাউনৰ পৰিসৰো। কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সহযোগত গুঞ্জন কলিতা, নিউজ 18 অসম, নৰ্থ ইষ্ট।